brightest entertainment presents. Anything serious? কথা তো জানো ভাল হৈছে পাপা কোনবোৰ কথা পাপৰ কথা কব খুজিছো দেখাত তেওঁ স্বাভাৱিকভাৱে চলি আছে তোমাৰ প্ৰতিটো প্ৰয়োজনত চকু ৰাখিছে মোৰ যত্ন লৈছে সদায় এনেদৰে চলিবলৈ দিয়া উচিত হ'বনে নহয় সদায় এনেদৰে চলি থাকিব নোৱাৰে পাপুক লৈ এটা সমস্যা হৈছে পাপৰিক লৈ কেনেকুৱা সমস্যা দুদিনমান আগতে দুৱৰা ছাৰ আহিছিল মিছেছ আৰু সৰু ছোৱালীজনীক লৈ পাপুৱে সাধাৰণভাৱে দুই এটা কথা পাতি ছোৱালীজনীক লৈ আমাৰ মত সোমাল ছাৰহঁত যিমান সময় থাকিল গোটেই সময়খিনি ছোৱালীজনীৰ লগত উমলাতে পাপু ব্যস্ত থাকিল স্বাভাৱিক কথা সৰু ল'ৰা ছোৱালী পালে তেওঁক আৰু একো নালাগে মোৰ গোটেইখিনি কথা জনাৰ পাছত তেওঁ আৰু কোনোদিনে ল'ৰা ছোৱালীৰ কথা উলিওৱা নাছিল কিন্তু সেইদিনা সন্ধিয়া মই আপোনালোকৰ কথাই ভাবি আছিলো আয়োগ পাৰিব তেনেকৈ ক'লে আজিকালি অভিশাপ দিয়া যেনহে নাই কিয় কিবা কথাত মনটো টেঙা হৈ আছে নকব আৰু ঘৰতে মোৰ লগত এখুন্দা লাগি আহিছে সেইকাৰণে মনটো টেঙা ৰদালি চিন্তা কৰিবলগীয়া তোমালোকৰ আন একো কথা নাই নেকি আছে আৰু যিমান চিন্তা আছে এই সকলোবোৰ এতিয়া তোক লৈ কাৰণ তই মোৰ পেটৰ ছোৱালী তোমালোকক লৈ ডাঙৰ প্ৰব্লেমটো সেইটোৱেই ল'ৰা ছোৱালীক কেতিয়াও ডাঙৰ হ'বলৈ নিদিয়া সদায় ভাবা সিহঁত তোমালোকৰ কোচৰ কেঁচুৱাটোৱে হৈ আছে কিয় তেনেদৰে ভাবি থাকো মাক হ'লে বুজিব পাৰিবি পাপু মই তোৰ ঘৰ ভঙা পৰামৰ্শ দিবলৈ অহা নাই তোৰ ঘৰখন এতিয়াও উদং হৈ আছে সেইখন পূৰ কৰাৰ চিন্তা কৰ মোৰ এখন পূৰ্ণ সংসাৰ আছে মা মনে প্ৰাণে ভালপোৱা এজন স্বামী আছে মৰমীয়াল পূজনীয় শহুৰ আছে উদং ক'ত দেখিলা এইবোৰ আবেগত মজি কোৱা কথা সময় পাৰ হ'বলৈ দে ভৰি আছে বুলি ভাবি থকা ঘৰখন দেখিবি এদিন উদং উদং লাগিব গতিকে সময় থাকোঁতে আন চিন্তা কৰ আচ্ছা মা বিয়াৰ আগতে তোমালোকে কি কৈছিলা যে ছোৱালী হৈ জন্ম ল'লে এঘৰলৈ উলিয়াই দিবই লাগিব জন্মৰে পৰা আপোন বুলি ভাবি অহা ঘৰখন এৰি আন এখন ঘৰ আপোন কৰিব লাগিব হোমৰ গুৰিত লগ পোৱা মানুহজনকে নিজৰ জীৱনটো সপি দিয়াৰ প্ৰতিজ্ঞা কৰিব লাগিব মই সৌভাগ্যৱতী হোমৰ গুৰিত লগ পোৱা মানুহজন মোৰ অচিনাকি নহয় মোৰ অতি আপোন মোৰ জীৱনটো তেওঁকে সপি দি প্ৰতিজ্ঞা কৰিছিলোঁ সুখে দুখে মই কেতিয়াও তেওঁৰ লগ নেৰোঁ বুলি সেইটো ভুল আছিল নেকি নে প্ৰতিজ্ঞাবোৰ দেখুৱাবলৈ কৰা হয় মই বিয়াৰ নীতি নিয়ম ভাঙিছোঁ নেকি কোৱা চা পাপা নিজৰ ঘৰখন এৰি আন এখন ঘৰক আপোন কৰি লোৱাটোৱেই বিয়াৰ একমাত্ৰ উদ্দেশ্য নহয় হোমৰ গুৰিত লগ পোৱা মানুহজনক নিজৰ জীৱনটো সপি দিয়াটোৱে সংসাৰ পতাৰ শেষ কাৰণ নহয় স্বামী স্ত্ৰী হ'ল সংসাৰৰ দম্পতি আৰু সতি সন্ততি হ'ল সংসাৰৰ সম্পত্তি সেই সম্পত্তি লাভ কৰিবৰ বাবে মই অন্যায় কৰিব নোৱাৰোঁ ভাবিছা তহঁতৰ একেবাৰে ওচৰৰ মানুহখিনিৰ বাহিৰে
কঙ্কনৰ সমস্যাটো আনে নাজানে। সতি সন্ততি নহলে মানুহে তোকেই দুখিব। এনেবোৰ কাৰণত মানুহে সদায় ছোৱালীবোৰকে দুখ দি আহিছে, অপবাদ দি আহিছে, ভাল নলগা শব্দ কিছুমান সামৰি আহিছে। এই জনমত সন্তান নাপালো নাই, অহা জনমলৈ অপেক্ষা কৰিম। মই আৰু কঙ্কন দুয়ো তই পাগল হৈছে নেকি? যাতা বকিবলৈ লৈছে দেখোন, কি বুলি ভাবিছ তই মোক? বিচাৰ, বুদ্ধি, বিবেক এইবোৰ মোৰ একোৱেই নাই। হাউ ডেয়াৰ ইউ স্পীক লাইক ডেট? খং নকৰিবি ৰিদীপ, তোক অপমান কৰিবলৈ এই প্ৰস্তাৱ দিয়া নাই। নিৰুপায় হৈ তোৰ ওচৰত হাত পাতিবলৈ আহিছোঁ। কঙ্কন, এবাৰেই যি ক'লি, দ্বিতীয়বাৰলৈ এইবোৰ ক'লে আমাৰ বন্ধুত্ব শেষ বুলি জানিবি। তই মোৰ কথাখিনি গভীৰভাৱে বুজিবলৈ চেষ্টা কৰা নাই। গভীৰভাৱে বুজিবলৈ আৰু কি আছে? পাপৰি, মোৰ একমাত্ৰ বন্ধু পত্নীগৰাকীক মই মোৰ পত্নী কৰি ল'ব লাগে, সেইটো তই কৈছ? আৰে, পৃথিৱীত লাজ চৰম বুলি একো নাইকিয়া হৈ গ'ল নেকি? মোৰ বুকুৰ এফাল বুলি ভাবি অহা বন্ধুজনে এনে এটা নিৰ্লজ্জ প্ৰস্তাৱ মোক দিব পাৰে? পাপৰি, সন্তানৰ মাক হোৱাটো তই নিবিচাৰ? কিমানবাৰ কৈছো, এশবাৰ বিচাৰো, হাজাৰবাৰ বিচাৰো, আন এজনৰ লগত বিয়া নহ'লে সেইটো কেনেকৈ সম্ভৱ হ'ব? কওক, তাৰমানে তেওঁ ব্যভিচাৰ কৰিব লাগে। পাগল হৈছে নেকি? বহুত হৈছে, বহুত পাগলামি বকিলি। সেই মানুহ যদি কাৰো অপমান নকৰিবি, তেনেহ'লে তেওঁ কেনেকৈ মাক হ'ব তাৰ উপায়টো তই দে। অবভিয়াছলি, আন কোনোবা এজনৰ সৈতে তেওঁ বিয়া হ'ব লাগিব। বাট হয় মি, সেইজন মই হ'ব লাগে কিয়? কাৰণ মই স্বাৰ্থপৰ। পাপু কাতৰাই পঠিয়ালো, তাইৰ সুখটোৱে বিচাৰোঁ। আন কোনোবা এজন যদি তেওঁৰ জীৱনলৈ আহিবই লাগে, সেইটো তই নহ কিয়? তেওঁক তই ভালকৈ চিনি পাওঁ, তেওঁৰ মনটো জানো, তেওঁৰ সকলো টেম্পাৰমেণ্ট, ভাল লগা বেয়া লগা, তেওঁৰ অতীত বৰ্তমান সকলোটোৰ জ্ঞাত। শুন বন্ধু, তোক আজি এটা ডাঙৰ কথা কওঁ। বহুত দিন জানিব খুজিছিলি, কিন্তু মই লুকুৱাই ৰাখিছিলোঁ তহঁতে ভুল বুজিব পাৰ বুলি ভয় কৰি। পাপৰি আৰু তোৰ সম্পৰ্কৰ কথা তেতিয়ালৈকে মই জনা নাছিলোঁ। নানা কাৰণত পাপৰিক মোৰ ভাল লাগি গৈছিল, কিন্তু মোৰ মনৰ কথা কোনোদিনে তেওঁৰ আগত প্ৰকাশ কৰা নাছিলোঁ। কাকোবাই জানে, মহাদেউহঁতৰ ঘৰলৈ তাই মোক লৈ গৈছিল বিয়াৰ প্ৰস্তাৱ দিবলৈ। এতিয়া বেলেগ এটা কথা সোধো, উত্তৰটো ভাবি চিন্তি দিবা। ছিৰিয়াছ নেকি? ছিৰিয়াছ বুলিও ভাবিব পাৰা, আকৌ সাধাৰণ কৌতূহলৰ প্ৰশ্ন বুলিও ধৰি ল'ব পাৰা। তোমাৰ ভৱিষ্যত জীৱনৰ লগৰীজন কেনেকুৱা হোৱাটো বিচাৰা? ডাঙৰ প্ৰশ্ন। আচলতে সকলো ছোৱালীয়ে মনত কিছুমান কল্পনা থাকে, তেওঁ এনেকুৱা হ'ব লাগিব, তেওঁ তেনেকুৱা হ'ব লাগিব, কিন্তু বাস্তৱত এনেকুৱা এজন মানুহ লগ পোৱা যায়, কল্পনাৰ মানুহজনৰ সৈতে তেওঁৰ অকণো মিল নাথাকিবও পাৰে, তথাপি তেওঁক ভাল লাগি যায়, সেইজনকে ভৱিষ্যত জীৱনৰ সংগী কৰি ল'বলৈ মনটো প্ৰস্তুত হয়। তেনেকুৱা কাৰোবাক তুমি লগ পাইছানে? এই, মোৰ মনৰ গোপন কথা জানিবলৈ খুজিছা? ভেৰি বেড। ইতিমধ্যে আমাৰ সম্পৰ্ক সহজ হৈ গৈছে, নামটো জানিলে অপৰাধ হ'ব নেকি? মনৰ মানুহজন মই বিচাৰি পাইছো। কোন মানে, তেওঁক মই চিনি পাওঁ নেকি? পোৱাটো আকৌ, নিজক যদি চিনি পোৱা তেনেহ'লে তেওঁকো চিনি পোৱা। নামটো কি? আহি গ'ল। ঈশ্বৰ সদয় আছিল, কথাবোৰ আলোচনা কৰাৰ আগমুহূৰ্তত তই গৈ সেইখিনি ওলালি, পাপৰি আৰু তোৰ সম্পৰ্কৰ কথা ক'লি। হেয়া, তোমাক বিচাৰি মই আৰু কংকন ঘৰ পালো। কংকন আহিছে কেতিয়া? কালি সন্ধিয়া। আচৰিত, সি মোক ফোন কৰা নাই এই ছাৰপ্ৰাইজটো দিবৰ কাৰণে। ননচেন্স, তই আচলতে তোমালোক দুই বন্ধুৱে কথা পাতা, মই ভিতৰৰ পৰা চাওঁ। এটা বেগ মোক দিয়া। তই কি ধৰণৰ মানুহ কচোন? ৰবি ৰবি, অকল এইটোৱে নহয়, তোক আৰু এটা ডাঙৰ ছাৰপ্ৰাইজ দিবলৈ আছে, এটা ডাঙৰ কথা আছে। কি কথা? বাহিৰলৈ বল। বাহিৰলৈ বল। মোৰ শেষ অনুৰোধটো তই নাৰাখ তেনেহ'লে। শুন বন্ধু, কোনোবা ডাক্তৰে যদি কয় আন কাৰোবাৰ ভৰি এখন লগালে তই সুস্থ হৈ খোজ কাঢ়িব পাৰিবি, এক মুহূৰ্তও চিন্তা নকৰাকৈ মই ভৰিখন দিবলৈ সাজু আছোঁ। মই বঢ়াই কোৱা নাই, অন্তৰৰ পৰা কৈছোঁ, কিন্তু পাপৰিক বিয়া কৰাৰ অনুৰোধ নকৰিবি বন্ধু, হাত জোৰ কৰিছোঁ। কথাটো হ'ল, সেইদিনা তই ফোনত কৈছিলি নহয় তোৰ কিবা এটা কথা আছে বুলি, আগতে তোৰটো কওঁ। নহ'ব, তোৰটো কওঁ। ঠিক আছে, মই অকণমান ক'ম, তাৰপিছত তই অকণমান ক'বি। হ'ব, আৰম্ভ কৰ। মই বিয়া পাতিব খুজিছোঁ, কিন্তু
কি খসা এটা তোর কথা তো আরম্ভ কর তেনে কথা তা ময়ো মনে মনে গুড তুই মোর চিন্তা দূর করে দিলি এটা আমার প্রতিজ্ঞা মতে দুয়ো একেলগে বিয়াত বহিব পারি সোয়ালি ফাইনাল করিছ আসলতে সোয়ালি এজনী মোর ভাল লাগিছে কাকোবার পছন্দ কিন্তু এ কিন্তু সিন্তুপুর বাদ দে ওর সোয়ালি ক নাম কি আগতে তোর সোয়ালিজনীর নাম ক কর্নেলে বিচারি উলিয়ালে নে বহুত দিনের পর মোর মনের বুঝাবুঝি চলি আছে প্রায় দুবছর মানুষ কি কইস হপলেস দুবছর ধরে প্রেম করে আস অথচ মুখ কোয়া নাই মুখ তোর অন্তরঙ্গ বন্ধু বলে ক সহোদর বলে চিনাকি করে দিও আসল কথাটা শুনছো আজি কিয় জানালি হ্যাঁ একেবারে বিয়ার নিমন্ত্রণী পত্রখন দিলেই হলহেতেন আরম্ভণিতেই জানাম বলে ভাবিছিল কিন্তু ভয়ত নজনালো ভয় মোলৈ ভয় মোর অপরাধ হয়েছে ক্ষমা কর দোস্ত ঠিক আছে ক্ষমা করে দিলো যা এতিয়া ক ছোৱালীজনী কোন তোর বাকি কথাখিনি আগতে শেষ কর শুন মোর ডিসিশন তো হঠাতে লওয়া আসলতে ছোৱালীজনী কাকোবার পছন্দর তোর পছন্দ হব ইমান কনফিডেন্টলি কলি যে মোর জনী অবশ্যই তুই অলরেডি পছন্দ করছো পাগল হয়েছ নাকি দেখাই পোৱা নাই কেতিয়া পছন্দ করলু হ্যাঁ করে মুখ মিলি আছো কিয় ননসেন্স মই পাপৰ কথা কৈছো আমার দুইরে ভাল পড়ার কথা নজনা কই ঘর দুখনেও বিয়ার কথা পাতিছিল শেষত বিয়া ফাইনেল কি হল কথাটো শুনি ভাল পোৱা নাই আরে কি কথা কৈছ মই অসম্ভব সুখী হৈছো এতিয়া তোর কথাখিনি সম্পূর্ণ কর সম্পূর্ণ করু কেনে হপলেস মোর কারবার বুলি আধৰুৱ মানে মই কৈছিলো কি তেনেকুৱা কথা এটা মই মনে মনে ভাবিছিলো কিন্তু কিন্তু কি ছোৱালী যদি মোর প্রস্তাব ঘূৰাই দিলে কোনো কোন ছোৱালীয়ে তোর দরে লড়া তার প্রস্তাব ঘূৰাই দিব পাৰে ওলা এতিয়া ওলা তাইৰ ওচৰলে মই নিজে যাম বল জীবনটো বৰ জটিল কংকন আৰু সুযোগবোৰ চিটিবাছৰ চিটৰ দৰে চিট এটা তোৰ বাবে যিমানেই দৰকাৰী নহওক কিয় আগতে যোৱাজনে বহিবলৈ পায় গতিকে তই থিয় হৈয়ে যাব লাগিব ৰেডিপুৰ তেনেকুৱাই হ'ল তোৰ বিয়াৰ তাৰিখটো কেতিয়া অহা মাহৰ একৈশ তাৰিখ বিয়া ফাইনেল হওয়ার কথা কলে আসলতে ডাঙর ভুল এটা করার পর তুই মোক রক্ষা করলি তার পিছরের পর পাপড়ি মোর মনত কেবল বন্ধু পত্নী আন একো নহয় মোর শেষ অনুরোধটো তুই নারাখ তেনেহলে শুন বন্ধু কোনোবা ডাক্তরে যদি কয় আন কারবার ভরি এখন লগালে তুই সুস্থ হয়ে খোজ কাঢ়িব পারিবি এক মুহূর্তও চিন্তা নকরাকে মই ভরিখন দিবলৈ হাজু আছো মই বঢ়াই কোৱা নাই অন্তৰৰ পৰা কৈছো কিন্তু পাপৰিক বিয়া কৰাৰ অনুৰোধ নকৰিবি বন্ধু হাত জোৰ কৰিছো নিৰাশাৰ মাজতো এটা আশা দেখিছিলো পাপু মাক হ'ব পাৰিব তেওঁ সুখী হ'ব মোক এৰি আন এজন কংকনৰ ওচৰলৈ যাব কিন্তু তেওঁ বৰ দুৰ্ভগীয় বৰ দুৰ্ভগীয় তোমাক লগ পোৱাৰ পাছত বিয়া পতাৰ কথা সিরিয়াসলি ভাবিবলে ললো এটি তোমার সাথে সংসার করিম সেইটোৱে মোৰ আনন্দ মোৰ লক্ষ্য মই ভাবো সুস্থিৰ মগজুৰে সি এটা সুস্থ চিন্তা কৰিছে তাৰ মানে তয়ো সাপোর্ট কৰিছ খুৰাদেও মাহীদেও হতে সাপোর্ট কৰিছে তাৰ মানে সেইটো মোৰ এগেষ্টে লগে ভাগে কৰা এটা ষড়যন্ত্ৰ ৰোদালি ৰোদালি কেবল স্বামী স্ত্রী হয়ে থাকলে আপন হয়ে থাকা বলে নকয় তুমি মোর ভাল চিন্তা করব লাগিব মই তোমার ভাল চিন্তা করব লাগিব তেতিয়াহে আমি ইজন সিজনের আপন বলে কব পারি বুঝাব না লাগে মই বুঝ একো নবুঝু পাপু অকণমান সময়ের বাবে আবেগৰ বান্ধোনৰ পৰা ওলাই আহিছে ভাবা আসলতে তুমি কি বিচাৰিছিলা প্ৰত্যেকৰে সংসাৰ পতাৰ এটা কাৰণ থাকে এটা লক্ষ্য থাকে সেই লক্ষ্য পোৱাৰ পিছত সংসাৰখন সফল বুলি ধৰা হয় নহ'লে সেইখন বিফল সংসাৰ ময়ো এটা লক্ষ্য আগত লৈ সংসাৰ পাতিছিলোঁ
তুমিও পাতিছিলা কিন্তু আমি বিফল হলো আমার সংসার বিফল বলি কোনে কৈছে আনে কব না লাগে আমি নিজে বুঝি পোৱা নাই জানো তোমার লক্ষ্য কি আছিল না জানো মোৰ লক্ষ্য আছিল তুমি তোমাক লগ পোৱাৰ পাছত বিয়া পতাৰ কথা সিৰিয়াসলি ভাবি বলে ললো এদিন তোমাৰ সৈতে সংসার কৰিম সেইটোৱে মোৰ আনন্দ মোৰ লক্ষ্য বুৱতী নদীৰ আসল লক্ষ্য সাগৰ কিছুমান নৈ বৈ আহি একোখন ডাঙৰ নদীত পৰে কিছুমান আকৌ সৰু বালিচৰত ঠেকা খাই ৰৈ যায় সেইটোকে সিহঁতৰ গতিৰ লক্ষ্য বুলি ভাবে কিন্তু আচলতে সিহঁতৰ গতি তাতেই স্তব্ধ নহয় সৰু নৈখনে ডাঙৰ নদীখনৰ জৰিয়তে সাগৰলৈ যাত্ৰা কৰে বালিচৰত ৰৈ যোৱা নদীখনেও আন বাট উলিয়াই সাগৰলৈ গতি কৰে কাৰণ সিহঁতৰ লক্ষ্য সাগৰ মোৰ সাগৰ তুমি বৈ আহি তোমাকে মিলি লৈছো তাতে মোৰ পৰম আনন্দ মোক কিয় তোমাৰ ওচৰৰ পৰা আঁতৰাই পঠিয়াব খুজিছা কংকন মোক লৈ তুমি সুখী নহয় পৃথিৱীত মোৰ দৰে আন এজন সুখী মানুহ আছে বুলি কল্পনাও কৰিব নোৱাৰো কোনোবা জনমৰ পুণ্যৰ ফলতহে তোমাক পাইছো পাপু খালী হৈ থকা তোমাৰ বুকুৰ সমূলীয়া মই শুনিছো পাপু সেই দুখৰ খালী ঠাই পূৰণ কৰিবলৈ মই অসমৰ্থ আন এজনে নিশ্চয় পাৰিব মোৰ গোটেই বুকুখন মৰি তুমি আছা কংকন কেৱল তুমি আন কাৰোবাক বহুৱাবলৈ তাতে চিকুটো খালী ঠাই নাই আৰু এজন কংকনে পাৰিব নিজৰ ঠাই উলিয়াই ল'ব পাৰিব এজন অচি নজান মানুহৰ হাতত মোৰ পাপক তুলি দিব খোজা নাই যিজনৰ মাজত মোক বিচাৰি পাবা যিজনে মোৰ দৰে তোমাক বুজিব মৰম কৰিব তোমাক সুখত ৰাখিব তেনে এজনৰ হাতত তোমাক তুলি দিব খুজিছো ৰিদীপৰ হাতত কি কলা তাৰ নাম কলা ৰিদীপ টোপনি অহা নাই তোৰ ৰুমৰ লাইটটো জ্বলি থকা দেখি চাবলৈ আহিলোঁ কংকন পাগল হৈছে কাকোবা মই ভাবোঁ সুস্থিৰ মগজুৰে সি এটা সুস্থ চিন্তা কৰিছে তাৰমানে তয়ো ছাপৰ্ট কৰিছ খুৰাদেউ মাহীদেউহঁতে ছাপৰ্ট কৰিছে তাৰমানে সেইটো মোৰ এগেষ্টে লগে ভাগে কৰা এটা ষড়যন্ত্ৰ পাপুৰ ভৱিষ্যতৰ কথা চিন্তা কৰি সকলোৱে মিলি লোৱা এটা সুন্দৰ সিদ্ধান্ত ৰাতি বহুত হৈছে শুই যা হেল্ল' টোপনি ডিষ্টাৰ্ব কৰিলোঁ নেকি ইমান ৰাতি ফোন কৰিছা এনিথিং ৰং মই তোমাক লগ পাব খোজোঁ পাৰিলে কাইলৈকে অফিচলৈ যোৱাৰ আগতে সোমাই যাম আমাৰ ঘৰত নহয় আন ক'ৰবাত অকলে লগ পাব খোজোঁ বিশেষ দৰকাৰ সংসাৰখন সুখৰ হ'ল নে দুখৰ হ'ল কোনে নিৰ্ণয় কৰিব লাগে পাপা সাধাৰণতে স্বামী স্ত্ৰী তেনেহ'লে আমাৰ সংসাৰখন অসুখী বুলি আপোনালোকে ধৰি ল'লে কিয় ফ্ৰাষ্ট্ৰেশ্যনত মানুহে বহুত কিবা কিবি কৰি পেলাব পাৰে আমাৰ ছোৱালীয়ে সেই কথা ভাবিলে আগতেই কৰিলে